নমস্কাৰ বন্ধু বান্ধৱ, স্বাগতম জনাইছোঁ। মোৰ চেনেল জব আপ কৰিছিলে। আজি খবৰকৈ এক্সাম আছে ছেৰিকালচাৰৰ, ছ' এইটো পষ্টপ'ন কৰিছে। ছ' আপোনালোকৰ এতিয়া কেতিয়া হ'ব নেক্সট ডেট আপোনালোক দি দিব। গ্ৰেড ফ'ৰ এক্সাম আছিলে 28 তাৰিখৰ, ত' 2:30 বজাৰ পৰা আপোনালোকৰ 4:30 আছিলে। এক্সামটো পষ্টপ'ন কৰা হৈছে, নেক্সট ডেট আপোনালোকৰ দি দিব। ত' আপোনালোকক ইনফৰ্ম কৰি দিম। আৰু যদি কিবা থাকে মোক কমেণ্ট কৰিব। ভিডিঅ' ভাল লাগে লাইক এণ্ড শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।